নমস্কাৰ, মই নাহিদ আফ্ৰিন। আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত মোক লৈ এটা বিতৰ্কৰ সৃষ্টি হৈছে আৰু সেই বিষয়ে মই দুআষাৰ ক'ব বিচাৰিছোঁ ৰাইট ফ্ৰম দ্য বিগিনিং। আজি কেইদিনমান পূৰ্বেই আছাম ষ্টেট ফিল্ম এৱাৰ্ডছৰ ৰিজাল্ট ওলাইছিল আৰু সেই ৰিজাল্ট ওলোৱাৰ ঠিক 5 মিনিটৰ পিছতে জুৰি বৰ্ডৰ পৰা মোক এজন মেম্বাৰে ফোন কৰি মোক কংগ্ৰেচুলেট কৰিছিল, এৱাৰ্ডটো পাইছোঁ বুলি তেখেতেই জনালে মোক। আৰু তাৰপিছতে এখন লিষ্ট চাৰ্কুলেট হৈছিল, সেইখন লিষ্ট ময়ো পাইছোঁ। তাতে অকল মোৰ নাম আৰু ফিল্মখনৰ কথাহে মেনশ্যন কৰা আছিলে, বেষ্ট ফিমেল প্লেবেক ছিংগাৰ এৱাৰ্ড নাহিদ আফ্ৰিন ফৰ দ্য ফিল্ম নিজানৰ গান, তেনেকৈ লিখা আছিল। সেই ছেইম লিষ্ট মোৰ আব্বাও পাইছে আৰু ময়ো পাইছোঁ। তাৰপিছত বহুতে কংগ্ৰেচুলেশ্যনছ দিছে, বহুতে ফোন কৰি কথাটো মোক জনাইছে। ইনফেক্ট আসাম ষ্টেট ফিল্ম এৱাৰ্ডছৰ অৰ্গেনাইজিং কমিটিৰ পৰা অৰ্গেনাইজাৰ্ছসকলেও ফোন কৰি মোক টাইম জনাইছে যে কেইটাত আহি পাব লাগে, এৱাৰ্ডটো ল'ব লাগে। চ' ঢেৰ কলছ আহি থকাৰ কাৰণেই, তেওঁলোকে মোক ইনভাইট কৰিছিল কাৰণেই মই যোৱাকালি এৱাৰ্ডটো ল'ব গৈছিলোঁ। আৰু তেতিয়ালৈকে মই একোৱেই গম নাপাওঁ যে কোনটো গানৰ কাৰণে এৱাৰ্ড দিয়া হৈছে, কি কথা। কাৰণ নিজানৰ গানত মই জানো যে মই এটা গান গাইছোঁ যাৰ নাম হ'ল নতুন এজাক, আৰু সেই গীতটিৰ কাৰণেই মোক এৱাৰ্ডটি দিয়া হৈছে বুলি মই গম পাইছিলোঁ। তো আজি অকস্মাতেই এইটো ৰিপাৰকশ্যনৰ এটা সৃষ্টি হ'ল। আৰু কিছুমানে নহয়, অলমষ্ট চবেই সেইটো কথাই কৈ আছে যে নাহিদে যেতিয়া এৱাৰ্ডটো ল'বলৈ গৈছিলে তেতিয়া তাই ন'টিচ নকৰিলে নেকি যে বেক চাইডে স্ক্ৰীণখনত গানটোৰ নাম ওলাই আছিল, নীলা তেলুকা ভাকু খেলা বুলি। চাওক, ফাৰ্ষ্ট অফ অল এংকাৰ্ছসকলে যেতিয়া মোৰ নাম আনাউন্স কৰিছে তেতিয়া মই তেওঁলোকে যি কৈ আছে সেইটো কথাত মন দি আছোঁ আৰু মই একেবাৰে কনচিয়াছ নিজকেই লৈ হৈ আছোঁ, কাৰণ ইমান ক্ৰাউড আৰু ষ্টেজখনো ইমান ডাঙৰ। চ' মই জাষ্ট ষ্টেজত গৈছোঁ, লেফ্ট হেণ্ড ছাইডেৰে মই ষ্টেজত এণ্ট্ৰি কৰিছোঁ আৰু ষ্টেজৰ ঠিক মাজত থিয় হৈছোঁ, ষ্টেজৰ মাজতে সেই গানটোৰ নাম ডিছপ্লে হৈ আছিল। তো সেইটো চাই থকাটো সম্ভৱ নহয়। আৰু এইটো কথা অকল মই মোৰ ক্ষেত্ৰতে কোৱা নাই, যিসকল এৱাৰ্ডিজ আছে আপোনালোকে যদি ন'টিচ কৰিব তেওঁলোকক আপোনালোকে দেখা পাব যে তেওঁলোকে যেতিয়া ষ্টেজলৈ গৈ আছিল কোনেও চাই থকা নাই যে তেওঁলোকৰ বিষয়ে পিছফালে স্ক্ৰীণত কি লিখা আছে। ঠিক সেইটোৱে কথা, ময়ো চাই থকা নাই কাৰণ মই একো এক্সপেক্ট কৰা নাই যে কিবা ভুল হ'ব স্ক্ৰীণখনত, যে মোৰ বিষয়ে মানে সেই ইউ ন' ডিটেইল কিবা এটা ভুল হ'ব বুলি মই একো এক্সপেক্ট কৰি থকা নাই। সেইকাৰণে মই চোৱা নাই স্ক্ৰীণৰ পিছফালে কি লিখা আছে কি নাই। এংকাৰ্ছসকলে যি কৈ আছে মই সেইটো কথাহে মানে শুনি আছোঁ। তেওঁলোকে যদি গানৰ নামটো মেনশ্যন কৰি দিলে হয় তেওঁলোকৰ কথাত যে বেষ্ট ছিংগাৰ এৱাৰ্ড গ'জ টু মিছ নাহিদ আফ্ৰিন আনচাৰী ফৰ দ্য ফিল্ম নিজানৰ গান ফৰ দ্য ছং নীলাতে লুকা ভাকু, এনেকৈ যদি ক'লে হয় তেতিয়া মই শ্বকড হ'লোঁ হয়। আৰু ডেফিনেটলি মই তেতিয়া পাৰিলে ষ্টেজতে কৈ দিলোঁ হয় যে এই গানটো মই গোৱা নাই, আমাৰ সন্মানীয় শিল্পী ৰূপজ্যোতি বাইদেৱে গাইছে, ৰূপজ্যোতি দেৱী বাইদেৱে গাইছে। চ' ডেফিনেটলি মই লাষ্টত এটা কথা ক'ম যে আপোনালোকে ভুল ধৰিছে, ঠিক আছে, মই একো বেয়া পোৱা নাই, মই সৰু হৈ আছোঁ, ভুল আপোনালোকে ধৰিছে যদি মই বেয়া পাবলৈ নাযাওঁ আপোনালোকক। কিন্তু মই এটা কথাই ক'ম যে মোৰ ইয়াতে ভুল কোনো ধৰণৰ নাই, এণ্ড আই এম কমপ্লিটলি ইন'চেণ্ট। আপোনালোকে যদি কাৰোবাক সুধিবলগীয়া আছে দেন জুৰি বৰ্ডক সোধক, জুৰি মেম্বাৰ্ছসকলে সোধক যিসকলে ছিলেকশ্যন কৰিছে, তেওঁলোকে মোৰ নাম নমিনেট কৰি মোক ছিলেক্ট কৰিছে নে তেখেতৰ নাম নমিনেট কৰি তেখেতক ছিলেক্ট কৰিছে এই গানটোৰ কাৰণে, সেইটো তেওঁলোকৰ পৰা ক্লেৰিফিকেশ্যন যদি আহে মই বেছি ভাল পাম। আৰু ইনফেক্ট লাষ্টত যদি মই গম পাওঁ, জুৰি বৰ্ডে যদি স্বীকাৰ কৰে যে নাই এই এৱাৰ্ডটো নাহিদক নিদি আমি নীলাতে লুকা ভাকুৰ গীতটিৰ যিগৰাকী কণ্ঠশিল্পী সন্মানীয় ৰূপজ্যোতি দেৱী বাইদেউ তেখেতক যদি তেওঁলোকে কয় যে দিব এৱাৰ্ডটো, তেতিয়া মই হেপিলি মানে হেপিলি এৱাৰ্ডটো ঘূৰাই দিবলৈও ৰেডি আছোঁ। কাৰণ সেই একেটিয়া এৱাৰ্ড মই আগতেও পাই থৈছোঁ আৰু মই সেইটোক লৈ যথেষ্ট ছেটিছফাইড। আৰু মই লাষ্টত সেইটোৱে ভাবোঁ যে এৱাৰ্ডে কোনো মানুহক ডেছক্ৰাইব নকৰে, এৱাৰ্ডে মোৰ টেলেণ্ট বা মোৰ নলেজ কেতিয়াও ডেছক্ৰাইব নকৰে, মোৰ কামেই ডেছক্ৰাইব কৰি যাব। আজি এৱাৰ্ড এটা পোৱাৰ পাছত মই অহাকাইলৈ যদি গানেই বেয়াকৈ গাওঁ তেতিয়া লাভটো কি থাকিব। গতিকে আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু ছাপোৰ্ট বিচাৰিছোঁ। ধন্যবাদ।